পক্ষী কঁকালৰ বিষ, দিনটো চাপৰি চাপৰি ভুঁইৰুৱা, ৰাতি হ'লে কঁকালটো দেখোন একেবাৰে মৰমৰাই থাকে। হয় বাৰু কথাটো, পিছে ৰমলা আমাৰ আৰু কেইদিনমান লাগিব খেতি উঠিবলে? কেইদিনমান লাগিব মানে যদি মানুহ দুজনীমান হ'লহেঁতেন কাইলৈ খেতি উঠিলেহেঁতেন। এতিয়া অকলে অকলে মই ইমানখিনি ৰুবও নোৱাৰোঁ দিয়কচোন। ইফালে ওপৰেদি যিহে ৰ'দ ওলাইছে যেন জুই একোৰাহে জ্বলি আছে মূৰৰ ওপৰত, তেনেকুৱা লাগে। এটা কামকে কৰোঁ, কাইলৈ বকুলিকে মিনতিকে আকৌ এবাৰ মাতি দিয়া যাওক, তাহাঁত দুজনীও আহক, খেতিটো তেতিয়া উঠি যাব, তুমিও আজৰি হ'বা ময়ো আজৰি হ'ম। সেইদিনা আপুনি যিখনে কাণ্ড কৰিলে মই আৰু বকুলিকে মিনতিকে দুনাই পথাৰলৈ মাতিবলৈ যাব নোৱাৰোঁ দেই। যিখন খানা খুৱাই পঠিয়াইছে মোৰ তাহাঁতৰ আগলৈ ওলালে কিবা লাজ লাগে। তুমি যাব নালাগে, ময়ে মাতি থৈ আহিম। আৰু এবাৰ চিন্তা নকৰিবা, কাইলৈ খেতিটো যিহেতু উঠিবই সেইবাবে খানাটো মই ভালকেই দিম। অঁ আপুনি যায় যদি যাব, মাতি থৈ আহিবগৈ, কিন্তু খবৰদাৰ আকৌ প্ৰথম দিনাৰ দৰে যদি খানা খুৱাই আপুনিও মাতিবলৈ যাব নালাগে তাহাঁতক। নাই এইবাৰ ভালকৈ খানা খুৱাম বুলি কৈছোঁ নহয়, ভালকৈ খুৱাম। কাইলৈ মই এই বুধেশ্বৰ দাইটিঘৰৰ পৰা কুকুৰা এজনী লৈ আহিমগৈ, লগতে সেই ৰত্নেশ্বৰকো মাতি দিম, সিয়ে মই মিলি কঠীয়াখিনি কঢ়িয়াই দিম। তোমালোক তিনিওজনী মিলি একদম ঘপা ঘপ ৰুবা, তেতিয়া কাইলৈ সোনকালে খেতি ৰুই আমাৰ আজৰি হৈ যাম আৰু। হয় দিয়ক, খেতিটো উঠাব পাৰিলে বৰ ডাঙৰ চিন্তা এটাৰ পৰা মুকলি হ'ম। অকলে অকলে পথাৰো চম্ভালিবলগীয়া হৈছে, ঘৰো চম্ভালিবলগীয়া হৈছে, কিমান যে তাকৰি ঘূৰাটি ঘূৰিবলগীয়া হৈছে মইহে বুজি পাইছোঁ। যিবা এজনী ছোৱালী তুলিলোঁ তাই মোক যোগাৰ দিয়ক চাই, মইহে তাইক যোগাৰ দিব লাগে। এই হ'ব দিয়া, তুমি মাকজনী হৈ নিজৰ ছোৱালীজনীৰ বাগি নধৰিবাচোন। এই মাকৰ ঘৰত থকা কেইদিনে সুখ শান্তিয়ে থাকিব পাৰে, এঘৰলৈ গৈ পৰা কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয়, সেইবাবে তাইৰ বাগি তুমি নধৰিবা। বাকী ধৰা নধৰা কথা নহয়, বুজিছেন নাই, এঘৰলৈ গৈ তাইওতো এখন গৃহস্থী সংসাৰ চম্ভালিব লাগিব, মই মাকজনী হৈনো তাইক বাকী কিয় ধৰিম। কিন্তু দুই এখন কাম ঘৰতে শিকি গ'লেহে পিছত প্ৰতিটো কথাতে নহ'লে মাক বাপেকক আজৰি আজৰি তাইক যেতিয়া কথা শুনাব তেতিয়াহে বুজি পাব। হ'ব দিয়া, তাই এতিয়া এঘৰলৈ ওলাই যোৱালৈ বহুত দিন আছে, শিকিব পাছে পৰে লাহে ধীৰে। আপুনিয়ে বেয়া কৰিলে ছোৱালীজনী, মূৰত উঠাই উঠাই একো এটা কথা মোৰ নুশুনা হ'ল, আপুনিয়ে যত পুতৰ খাই। হ'ব দিয়া বাৰু, ময়ে যত পুতৰ খাই, এতিয়া যোৱা শুই থাকাংগে, কাইলৈ ৰাতিপুৱা সোনকালে উঠিব লাগিব নহয়। অঁ যাওঁ শুংগে, কেতিয়া বিচনাত পৰো পৰো লাগি আছে, আপুনিও শুই থাকক যাওক। মই গিলৰ তলাটো মাৰি থৈ আহোঁ, তুমি শুৱাংগে যোৱা। ঐ ল'ৰা, ইমান নাকে বাজনা মাৰি মাৰি গৰুগতে শুইছ যে, উঠ। নালাগে নালাগে, আৰু 10 মিনিটমান শুবলৈ হ'লে দেখোন গধূলিয়ে হ'ব, উঠ উঠ, দুইটাই এফালে যাব লাগে। এই দুইটা মিলি বুধেশ্বৰ ককাৰ ঘৰৰ পৰা আহোগে ব'ল, কুকুৰা এটা আনোগে দুইটাই। এই গা মোৰ ঠিকে আছে, হেৰি আজি মাটি ৰুবলৈ বকুলি মিনতিহঁতক আকৌ মাতিম বুলি ভাবিছোঁ, সেই প্ৰথম দিনা সেই বেয়াকৈ খানা খুওৱাৰ কাৰণে পথাৰলৈ নহাই হ'ল নহয়, এতিয়া সেই ভালকৈ যদি মাছ মাংসই ভাত নুখুৱাওঁ তেতিয়া মাৰে সেই তাহাঁতক পথাৰলৈ মাতিবলৈ যাবলৈয়ে হাক দিছিলে, সেইবাবে ভাবিছোঁ কুকুৰা এটাকে আনি খানা এটা খুৱাই দিওঁ। হ'ব দে, তয়ো মাৰৰ নিচিনা একে কাঠি মানুহহে, বল এতিয়া দুইটা কুকুৰা এটা আনোগে, আজি পথাৰ উঠিয়ে যাব, আজিৰ পৰা তই দেৰিলৈকে শুই শুই থাকিব পাৰিবি। অঁ উঠিয়ে যাব, পিছে তয়ো পথাৰত কাম কৰিব লাগিব আকৌ দেই, তয়ে ময়ে ৰত্নেশ্বৰে মিলি সেই কঠীয়াখিনি ৰোৱা জেগালৈ কঢ়িয়াই দিব লাগিব। নোৱাৰিলে কেনেকৈ হ'ব আকৌ, পাৰিব লাগিব। পিছে এতিয়া যা মুখখন ধুইয়া, দুইটা বুধেশ্বৰ ককাৰ ঘৰৰ পৰা আহি লওঁ। মুৰ্গীকেইটা ডাঙৰে হ'ল, বেচিবলৈও মানুহ এসাঁজোৰা নোপোৱা হ'লো হাই, মোৰ যে ধপাত পালি কিনিবলৈও হাতত ফুটাগৰি এটা নাইকিয়া হৈছে, কোনোবা গ্ৰাহক এটা আহিলে হয় আৰু। অ' দাইটি দাইটি, অ' আপুনি ইয়াতে আছে নেকি? তই কোন ঠেকা খোৱা, অ' দেখিছান নাই চকুৰে মই ইয়াতে আছোঁ বুলি? অঁ বুদ্ধেশ্বৰ তইহে, মই আকৌ বেলেগ কোনোবা বুলিহে ভাবিছিলোঁ, বেয়া নেপাবি দে বোপাই। বেয়া পোৱা নাই, পিছে দাইটি এনেকৈ মানুহক ঠেকা খোৱা বুলি কৈ নিদিব পাই, বেয়া লাগে শুনিবলৈ। বুদ্ধেশ্বৰ মই ঠেকা খোৱা বুলি কোৱাৰো এটা কথা আছে বুজিছন নাই, এই আমাৰ ওচৰৰ এই শনিগুটি এটা আহি এনেকৈ সেই মাত সলাই সলাই মোক মাতি থাকেহি, সেইবাবেহে মই ঠেকা খোৱা বুলি কৈছিলোঁ, তই সেইটোতে বেয়া নেপাবি দে।
পিছে দাইটি মই আপোনাৰ ওচৰলৈ বৰ বিশেষ দৰকাৰ এটাতহে আহিছিলোঁ মই তোক দেখিয়েই গম পাইছোঁ তই নোৱাৰো আমাৰবিলাকৰ ঘৰলৈ এনেই আহিবি নে কচোন পিছে কি দৰকাৰনো দাইটি মোক কুকুৰা এজনী লাগিছিলে আছে নেকি আপোনাৰ বেচিব লগা কুকুৰা অঁ কুকুৰা আছে বেচিবলগীয়া কিন্তু বাকীকেহে দিয়া নহ'ব নগদ যদি পইচা দিয় কুকুৰা এটা লৈ যাব পাৰিবি দাইটি পিছে মই পইচাটোহে হাতত লৈ নাহিলোঁ ভাবিলোঁ কুকুৰা আছেনে নাই সুধিয়ে আহোঁ থাকিবও পাৰে নাথাকিবও পাৰে সেই বুলি ভাবি নানিলোঁ এতিয়া মই কুকুৰাটোকে লৈ যাওঁ গৈ আকৌ পুতুকনৰ হাতত পইচাটো দি পঠিয়াই দিম হ'বনে তেনেকৈ এই হ'ব হ'ব তেনেকৈ দিলেও হ'ব এই আচলতে কি গম পাইছ নাই মোৰ এই ধপাত খাই থকা মানুহ নহয় এই ধপা টেপালি কিনি খাবলৈ হাতত ফুটা কৰি এটা নাইকিয়া হৈ আছে এই ধপাত খাবলৈ নাপালে মোৰ কিবা মূৰটোৱে দেখোন কামেই নকৰে বুজিছনে সেইবাবেহে কৈছোঁ তই পইচাটো দিলে মই ধপা টেপালি কিনি আনি খাবহি পাৰিম হ'ব দাইটি আপুনি চিন্তাই নকৰিব মই কুকুৰা নি পায়ে আকৌ পুতুকনৰ হাতত লগালগ পইচা দি পঠিয়াই দিম পিছে কুকুৰাৰ দাম আপুনি কেনেকৈ লৈছে এই দিবি আৰু চাই চিতি তহঁতেতো জানই আৰু আজিকালি বজাৰত বস্তুৰ মূল্য কেনেকুৱা তাকে চাই দিবি কিবা এটা নহয় নহয় দাইটি আপুনি কিবা এটা ৰেট কওক নহ'লে হেৰি মোৰে পইচাটো দিবলৈ অসুবিধা নহয় মই মোৰ হিচাপত দিম আকৌ আপোনাৰ হিচাপত নিমিলিব এই এনেকৈ ভাল নালাগে নহয় বস্তুটো নিছোঁ যেতিয়া আপুনি ৰে কওক দামটো বুদ্ধেছে তোক বোলো বেছিকা কি দাম কম আৰু টকা 500 দিবি দে হ'ব বাৰু দিয়ক মই পুতুকনৰ হাতত টকা 500 দি পঠিয়াম অঁ ৰ মই তোক কুকুৰাটো আনি দিছোঁ এইটো কুকুৰা হ'ব লৈ যা পিছে নেপাহৰিবি আকৌ দেই মই ধপাত খাবলৈ পোৱা নাই তই একদম গৈয়ে মোলৈ পইচাটো দি পঠিয়াবি হ'ব দিয়ক আমি গৈ থাকোঁ এতিয়া কিহে ৰমেশৰ একেবাৰে ৰাউচি জুই আছে যে পুৱাই পুৱাই কি হ'ল তুমি অতি ৰোমন্থন কৰিবলৈও সময় পাইছা মইহে দেখিছা নে ৰাতিপুৱা শুই উঠাৰ পৰা মানুহটো ৰবলৈকে পোৱা নাই মই তোমাৰ ওচৰলৈ দৰকাৰ এটাতহে আহিছিলো কওকচোন কিবা দৰকাৰ আহিলে ৰত্নেশ্বৰ আজি আমাৰ এই খেতিটো উঠাই দিওঁ বুলি ভাবিছো তাকে হেৰি ৰোৱনী দুজনী মানুহ মাতিছো কঠীয়াখিনি আকৌ দূৰত হ'ল নহয় কঠীয়া দিবলৈ যাব পাৰিবা নেকি পাৰিমতো কিয় নোৱাৰিম আকৌ আৰু আপুনি এইটো কথা ক'বলৈ মোৰ ওচৰলৈ নহা হ'লেও হয় ফোন এটা কৰি দিয়া হ'লে মই ঘৰত হাজিৰ হৈ গ'লোহেঁতেন নহয় ফোন নকৰিলো এই ধমেশ্বৰ দাইটিৰ ঘৰৰ পৰা কুকুৰা এটা আনিবলৈ গৈছিলো ভাবিলো কুকুৰাটো লৈ যাওঁতে মাতি থোৱা যাম সেইবাবে ফোন নকৰিলো আৰু আজি মানে খানাটো দগৰা দিব পৰা হ'ব কুকুৰা চুকুৰা লৈ ল'লে নি একেবাৰে অঁ কুকুৰা এটাকে উঠাই দিলোঁ আজি সেইদিনা হেৰি বকুলিকে মিনতিকে মাতি পেলাই সেই ৰহৰডাল বুটডাল খোৱালোঁ সেইদিনাৰ পৰা এজনীয়ে মোক ঘৰত কাণ ঘোলা কৰি দিছে আজিও বকুলিকে মিনতিকে আকৌ পথাৰলৈ মাতিছোঁ তোমাকো সেয়া মাতিছোঁ সেইবাবে ভাবিলোঁ খেতিটো উঠিবই যিহেতু সেইকাৰণে আজি খানাটোকে ভালকৈ দি দিওঁ আৰু খুব ভাল কৰিছা খুব ভাল কৰিছা পথাৰত কঠীয়া কঢ়িয়াই হ'লে পুতুকনে মই হেৰি কেঁকুৰা দুটামানো বিচাৰিম কেঁকুৰা চাটনিও কৰিম মজা হ'ব লগতে লৈ যাম বুলিহে এফালে দি আহিলো বলা লগতে কুকুৰাটো তুমি বাচি পেলাই যোগাৰ কৰি দিলেহে হ'ব নবৌক নবৌৱে নহ'লে কেনেকৈ বনাব আৰু ময়ো এইবোৰ কুকুৰা চুকুৰা বাচিব নেজানো নহয় মই কুকুৰা বাচিবলৈ হ'লে তোমালোকে মাংস খাবলৈ নাপাবা আৰু এ বঢ়িয়া হ'ব মই কুকুৰাটো বাচি দিম কিন্তু ভিতৰত মাইভেও মালটো মোক লাগিব দেই
ৰাতি কলহৰ মালৰ লগত মাৰি দিব লাগিব ঠিক সেই টুকুৰি লাগে তেতিয়াহে গা বিষটো মৰিব নে কি কয় আইও কৃষ্ণ এজন কম মানুহ নহয় দে এ লৈ আহিবা পিছা বলা এতিয়া যাওঁ কুকুৰাটো বাছি নিলে আমি কঠিয়া কিনিও কঢ়িয়াব লাগিব নহয় এক মিনিট ৰব মই ভিতৰৰ পৰা আহি আছো কঁঠাল এটা আছে কঁঠালটো লৈ যাওঁ পথাৰতে আজি ডকচি দিব লাগিব যোৱা যোৱা ৰত্নেশৰ ভিতৰত কি কত আছে লৈ আহা আজি পথাৰ এটাই হ'ব নহয় চব পথাৰতে ডকচি দিম আৰু যোৱা ঠিক আছে এক মিনিট ৰব আজি খণ্ডটো কেনেকুৱা পালে আপোনাৰ জনাবচোন আৰু আপোনালোকে কমেণ্ট এটা